নমস্কাৰ এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো এটা বিশেষ বাতৰি ৰাজ্যত শেহতীয়াকৈ চৰকাৰী চাকৰি নিযুক্তিক লৈ যি বিতৰ্কৰ সূচনা হৈছিল সেই বিতৰ্কক যেন আৰু অধিক প্ৰাণৱন্ত কৰি তুলিলে ইন্দ্ৰাণী তহবিলদাৰ দীবন ডেকা অনুৰাগ চলিহা আৰু যিসকল ইতিমধ্যে অসীম চক্ৰৱৰ্তীকে ধৰি যিসকল ইতিমধ্যে বিজেপিৰ নেতাকৰ্মী গ্ৰেপ্তাৰ হৈছে তাৰ পিছৰ পৰাই আচলতে গোটেই বিষয়টো বা বিতৰ্কৰ আগবাঢ়ি গৈছে আৰু শেহতীয়াকৈ চৰকাৰী চাকৰিক লৈ যি এক বজাৰ চলি থকাৰ কথা পোহৰলৈ আহিছিলে আৰু মুখ্যমন্ত্ৰীয়ে যি সময়ত ঘোষণা কৰিছিল যে এটকাও নোলোৱাকৈ প্ৰতিজন প্ৰাৰ্থীকে তেওঁলোকে বিজেপি চৰকাৰৰ দিনত চৰকাৰী চাকৰি দিছিল বা পাবলৈ সক্ষম হৈছে কিন্তু তাৰ বিপৰীতে শেহতীয়াকৈ বিজেপিৰ বৰঘৰৰে একাংশ নেতা পালি নেতাই কিন্তু যে চৰকাৰৰ অজ্ঞাতে বা মুখ্যমন্ত্ৰীৰ সোঁৱাই থকা একাংশ লোকে যে তেওঁৰ অজ্ঞাতে যে চাকৰিৰ এখন গলা বজাৰ বহুৱাইছিল সেই কথা প্ৰমাণন ইতিমধ্যেই হৈ গৈছে কাৰণ ইতিমধ্যেই অনুৰাগ চলিহা ইন্দ্ৰাণী তহবিলদাৰৰ সৈতে যি ঘনিষ্ঠ আছিল বা তেওঁ যি স্বীকাৰোক্তি প্ৰদান কৰিছে চানমাৰী আৰক্ষী থানাত তেওঁ কৈছিল যে প্ৰতিজন প্ৰাৰ্থীৰ পৰা 3 লাখ টকাকৈ চাকৰি দিয়াৰ নামত বিভিন্ন বৰ্গৰ বিভিন্ন পদবীৰ চাকৰি দিয়াৰ নামত 3 লাখ টকাকৈ সংগ্ৰহ কৰিছিল আৰু 2,50,000 টকা ওপৰ মহলত দিবলগীয়া হৈছিল আৰু 50,000 টকা ইন্দ্ৰাণী তহবিলদাৰ আৰু তেওঁৰ মাজত ভাগ বতৰা হৈছিল গতিকে এই যি চাঞ্চল্যকৰ তথ্য তেওঁলোকে আৰক্ষীৰ আগত স্বীকাৰ কৰিছে এই তথ্যই কিন্তু আচলতে বৰ্তমান চাকৰিৰ যিখন বজাৰ চলি আছে বুলি এটা বিতৰ্কৰ সৃষ্টি হৈছিল তাক স্পষ্টভাৱে প্ৰমাণ কৰিছে কাৰণ অনুৰাগ চলিহা যিহেতু বিজেপি দলৰ এগৰাকী নেতা আৰু ইন্দ্ৰাণী তহবিলদাৰো যিহেতু আছিল আৰু তেওঁৰ জেৰাত যথেষ্ট ভাষ্যত যথেষ্ট চাঞ্চল্যকৰ তথ্য প্ৰকাশ পাইছে দীবন ডেকা অন্যতম এজন অভিযুক্ত তেওঁ ইয়াৰ পূৰ্বে এছ আই কেলেংকাৰীত জড়িত হৈ প্ৰায় 27 মাহ জেল খাটি আহিছিল জেল খাটি অহা দুমাহো নহ'ল পুনৰ তেওঁ গ্ৰেপ্তাৰ হ'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল বা তেওঁ এটা বাট মোকলাই ল'লে নিজেই গ্ৰেপ্তাৰ হ'বলগীয়া পৰিস্থিতিৰ কিন্তু আজি দীবন ডেকাই হওক বা অনুৰাগ চলিহাই হওক অসীম চক্ৰৱৰ্তীয়ে হওক বা অভিমন্য দাস যিসকলে এই যি বজাৰ আছিলে বজাৰখন চলাই গৈছিল গোপনে সেয়া হয়তো মুখ্যমন্ত্ৰী ঘুণাক্ষৰো জনা নাছিল আৰু শেহতীয়াকৈ কেইবাজনো বিজেপিৰ বাঘা বাঘা নেতাৰ নাম লৈছে অনুৰাগ চলিহাই দীবন ডেকাই গতিকে হয়তো আৰক্ষীৰ তদন্তৰ পিছত পোহৰলৈ আহিব যে এই যি চাকৰি দিয়াৰ বজাৰ এই বজাৰ বা এই নেক্সাছত কোন কোন বিজেপি নেতা জড়িত হৈ আছে আৰু স্পষ্টভাৱে যিহেতু স্বীকাৰোক্তি প্ৰদান কৰিছে 3 লাখ টকাকৈ লৈছিল গতিকে অতিকৈ চিন্তনীয় বিষয় মুখ্যমন্ত্ৰীয়ে যিমানেই নকওক যে নিকা আৰু স্বচ্ছতাৰে অসম চৰকাৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদবীত ছাত্ৰ ছাত্ৰী বা শিক্ষাৰ্থীসকলক নিযুক্তি দিছে চাকৰিত সেয়া কিন্তু আচলতে এতিয়া আমি দাবী কৰিব নোৱাৰোঁ বা জনসাধাৰণৰ সেয়া এটা প্ৰশ্ন হৈ উঠিছে কাৰণ দীবন ডেকাৰ পৰা আৰম্ভ কৰি অনুৰাগ চলিহা ইন্দ্ৰাণী তহবিলদাৰে যি ঘটনা কৰিলে বা যেনেধৰণে তেওঁলোকে ভিতৰুৱাকৈ এখন বজাৰ চলাই আহিছিল সেই বজাৰখনে কিন্তু উদঙাই দিছে আচলতে গোপনে যে এখন চাকৰিৰ বজাৰ অসমত চলি আছে বিশেষকৈ সেই কথা এতিয়া স্পষ্ট আৰু মুখ্যমন্ত্ৰীয়ে যি দাবী কৰিছে সেই দাবীও কিন্তু সততে মানি ল'ব নোৱাৰি কাৰণ মুখ্যমন্ত্ৰীৰ সোঁৱে বাৱে থকা বা মুখ্যমন্ত্ৰীৰ লগতে থকা একাংশ লোকেই কিন্তু গোপনে এই চাকৰি বজাৰখন বহুৱাৰ ক্ষেত্ৰত তেওঁলোকে আগভাগ লৈছিল আৰু সেয়া স্পষ্ট হৈ পৰিছে এয়া কোনো আনুমানিক কথা নহয় বা সন্দেহ কৰিবলগীয়া কথা নহয় দ্বিতীয়তে চাকৰি বজাৰক লৈ শেহতীয়াকৈ আমি দেখুৱাম আপোনালোকক চাকৰি বজাৰক লৈ শেহতীয়াকৈ এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে নগাঁৱত বিৰিঞ্চি বৰা আৰু দুলাল বৰাই আপোনালোকে জানে যে এসময়ত বিৰিঞ্চি বৰা শিৱৰ মূল্যবৃদ্ধিৰ সম্পৰ্কত তেওঁ শিৱৰ সাজ পৰিধান কৰি তেওঁ প্ৰতিবাদ সাব্যস্ত কৰি লকআপতো থাকিবলগীয়া হৈছিল আৰু পৰৱৰ্তী সময়ত তেওঁ মুকলি হৈ আহিছিল কিন্তু তেওঁৰ অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে নগাঁও ক্লকটাৰৰ সমীপত এখন দোকান খুলিছে তেওঁলোকে বিৰিঞ্চি বৰা আৰু দুলাল বৰা এই দোকানৰ জৰিয়তে তেওঁলোকে 3 লাখ টকাত চাকৰি বিক্ৰী কৰাৰ এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে বাতৰ নাটৰ জৰিয়তে তেওঁলোকে যি প্ৰতিবাদী কাৰ্যসূচী তাত আচলতে ব্যংগাত্মকভাৱে প্ৰতিটো চাকৰিৰ মূল্য 3 লাখ নিৰ্ধাৰণ কৰিছে আৰু কোনো লোকৰ যদি যাৱতীয় প্ৰমাণপত্ৰ বা শৈক্ষিক অৰ্হতা থকা প্ৰমাণপত্ৰ নাই তেনেহ'লে যদি ভুৱা চাৰ্টিফিকেট বা প্ৰমাণপত্ৰ আনে তেওঁলোকে তেনেহ'লে তেওঁলোকক 2 লাখ টকাৰ 3 লাখ টকাৰ বিনিময়ত চাকৰি প্ৰদান কৰিব নিশ্চয়কৈ অতি গুৰুত্বপূৰ্ণ যদিও ব্যংগাত্মক এই প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু চিন্তনীয় বিষয় যে চৰকাৰে যিমানেই নিকা আৰু স্বচ্ছতাৰে চাকৰি প্ৰদান কৰাৰ কথা কৈছে সিমানেই কিন্তু
ভিতৰি একাংশ লোক উঠি পৰি লাগিছে বা ধন সংগ্ৰহ কৰিছে ইতিমধ্যে সানমাৰী আৰক্ষী থানাই চাৰিজন প্ৰাৰ্থীক তেওঁলোকে সোধা পোছা কৰিছে আৰু এখন তালিকা প্ৰস্তুত কৰিছে দিবন ডেকা ইন্দ্ৰাণী তহবিলদাৰ অনুৰাগ চলিহা বা যিসকল অসীম চক্ৰৱৰ্তী আছিলে বা যিসকল লোক অভিমন্য দাস আছিলে যিসকল লোক আছে তেওঁলোকে যিসকল প্ৰাৰ্থীৰ পৰা চাকৰিৰ বিনিময়ত ধন সংগ্ৰহ কৰিছিল প্ৰায় লাখৰ ঘৰত ধন সংগ্ৰহ কৰিছিল সেই তালিকা প্ৰস্তুত কৰিছে অচিৰেই হয়তো আৰক্ষীৰ তদন্তৰ সময়ছোৱাতে হয়তো আৰু বহুলোক জেৰাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে কাৰণ বিজেপি দলৰ বহুলোক এই ঘটনাত জড়িত আছে এই কথা ইতিমধ্যে স্পষ্ট হৈ পৰিছে আৰু হয়তো পোহৰলৈ আহিব ইন্দ্ৰাণী তহবিলদাৰ অনুৰাগ চলিহা দিবন ডেকা অসীম চক্ৰৱৰ্তী অভিমন্য ডেকা দাস তেওঁলোকে কিমান ধৰ লাখ টকা কাৰ পৰা কেনেকৈ সংগ্ৰহ কৰিছিল এই সকলো তথ্য স্পষ্ট হ'ব কিন্তু এটা কথা স্পষ্ট যে এই মুহূৰ্তত চৰকাৰে নিকা আৰু স্বচ্ছতাৰে যি চাকৰি দিছে বুলি কৈছে সেয়া হয়তো কিছু সন্দেহ ৰৈ যাব কাৰণ বিজেপিৰে একাংশ নেতা পালি নেতা জড়িত হৈ পৰিছে চাকৰিৰ প্ৰাৰ্থীৰ পৰা চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ ক্ষেত্ৰত।